হয় পোহৰৰ উৎসৱ দীপাৱলী আৰু যেতিয়া আজি কালী পূজা আৰু কালী পূজাৰ সমান্তৰাল কৈ ৰাজ্য জুৰি দেখা গৈছে ব্যাপক প্ৰস্তুতি আৰু মই বৰ্তমান উপস্থিত আছো হাজোৰ সৰাবৰীত আৰু ৰাতিপুৱাৰ ভাগৰে পৰা এনেদৰে ভক্তসকলে ভিৰ কৰিছে নিজৰ মনৰ আশা পূৰণ কৰিবলৈ ইয়াত ভক্তসকল আহি পূজা অৰ্চনা কৰা পৰিলক্ষিত হৈছে যেতিয়া আজি কালী পূজা যেতিয়া সম্পূৰ্ণ নীতি নিয়মেৰে এনেদৰে ভক্তসকল আহি ধূপ দীপ নৈবদ্যৰে নিজৰ মনৰ আশা পূৰণ কৰিবলৈ ইয়াত উপস্থিত হৈছে আৰু মই মোৰ সতী থকা সমগ্র দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাইছোঁ বৰ্ণাঢ্য কাৰ্যসূচীৰে এই কালী পূজাখন অনুষ্ঠিত কৰা হৈছে আৰু বহু পুৰণিয়ে কালী পূজাখনত ৰাতিপুৱাৰ ভাগৰে পৰা ভক্তসকল আহি মনৰ আশা পূৰণ কৰা পৰিলক্ষিত হৈছে হয় নিশ্চিতভাৱে ক'ব লাগিব যে যি মাৰি মকৰ অপয়মংগল ইত্যাদি দূৰ কৰাৰ কাৰণে মাৰ ওচৰলৈ প্ৰাৰ্থনা কৰা পৰিলক্ষিত হৈছে আৰু মই মোৰ সতী থকা সমগ্ৰ দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাইছোঁ যিহেতু কালী পূজা আৰু কালী পূজা উপলক্ষে এনেদৰে ভক্তসকল আহি পূজা অৰ্চনা কৰা পৰিলক্ষিত হৈছে আৰু আমি পূজা কমিটিৰ বিষয়ববী আছে তেখেতসকলৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম দাদা পূজাৰ প্ৰস্তুতি কেনেকুৱা পূজাৰ প্ৰস্তুতি আজি প্ৰথম দিনাৰ প্ৰস্তুতিটো ভালে চলি আছে লোকে লোকৰ ন অজস্ৰ ভক্ত সমাগত বৰ্তমান কিমান দিনীয়া কাৰ্যসূচী হয় আমি এইবেলি পাঁচদিনীয়া কাৰ্যসূচীৰে পূজা ভাগ কৰিবলৈ আছে আজি প্ৰথম পূজা এতিয়া আমাৰ পূজাৰ চাকি মন্দিৰ দি আছে তাৰপিছত পূজাৰ আয়োজন চলিব ৰাতিলৈকে বলি বিধান চলিব তাৰপিছত তিনিটা বজাত ভোগ বিতৰণ হ'ব এইখিনিয়ে আজিৰ কাৰ্যসূচী কিমানতম পূজা এইবাৰ সাতত্ৰিশতম পূজা কি কি আকৰ্ষণ আছে কেইদিনীয়া আমাৰ পূজাৰ মেইন আকৰ্ষণ আপোনাৰ আজিতো পূজা গ'ল পাঁচদিনীয়া কাৰ্যসূচী আজি প্ৰথম দিনাতো পূজাই ৰাতিলৈকে পূজা ৰাতি পুৱালৈকে পূজাই চলিব কালি আমাৰ সাংস্কৃতিক সন্ধিয়া আছে পৰহি আপোনাৰ বহুত সাংস্কৃতিক সন্ধিয়াৰ বহুত কেইজন অসম যিহেতু কালী পূজাৰ সমান্তৰাল কৰি দীপাৱলীৰ কাৰণে কিবা তেনেকুৱা ব্যৱস্থা দীপাৱলী মানে আমি চাকি দেখি বহুত চাকি জ্বলাম অজস্ৰ কিমান কিমান চাকি জ্বলাম আমি এইবাৰ অজস্ৰ আৰু হিচাপ নাই কিমান জ্বলাম হয় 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 ধন্যবাদ জনাইছোঁ অতীত সমগ্ৰ দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাইছোঁ পাঁচদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে এই পূজা ভাগ অনুষ্ঠিত কৰা হৈছে আৰু ভক্তসকল যথেষ্ট সমাৱেশ ঘটিছে ৰাতিপুৱাৰ ভাগৰে পৰা এনেদৰে ভক্তসকল ওলাই আহিছে আৰু দেৱী মাৰ ওচৰত প্ৰাৰ্থনা কৰিবলৈ ভক্তসকল আহি উপস্থিত হৈছেহি আৰু মই মোৰ সতীত সমগ্ৰ দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাইছোঁ যিহেতু পৃথিৱীৰ পৰা অপায় অমংগল মাৰি মকৰ দুৰ্যোগ ইত্যাদি নাশ হয় তাৰ বাবে এনেদৰে ভক্তসকল আহি নিজৰ মনৰ আশা পূৰণ কৰিবলৈ অহা পৰিলক্ষিত হৈছে মই পূজা কমিটিৰ কিছু উদ্যোক্তা আছে আমি তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম দাদা পূজাৰ প্ৰস্তুতি পূজাৰ প্ৰস্তুতি আমাৰ ৰাতিপুৱাৰ পৰাই চলি আছে ৰাতিপুৱা আপোনাৰ 7 বজাৰ লগে লগে আমাৰ বন্তি প্ৰজ্বলন হৈছে তাৰে পিছত বৃক্ষৰোপণ হৈছে তাৰপিছত এতিয়া আমাৰ বৰ্তমান আয়তে নাম শেষ হৈ গ'ল এতিয়া আমাৰ 7 বজাৰ পৰা পূজাত বহিব পূজাৰ পিছত আমাৰ উৎসৰ্গ হ'ব 11টা বজাত তাৰপিছত বলি হ'ব 12টাৰ পৰা ৰাতিপুৱা 3টা বজাৰ পৰা ভোগ বিতৰণ প্ৰসাদ বিতৰণ হ'ব এইদৰে আমাৰ বিভিন্ন কাৰ্যসূচীৰে আমাৰ পূজা পাতল চলি আছে আৰু চলি থাকিব হয় ধন্যবাদ জনাইছোঁ হয় নিশ্চিতভাৱে ক'ব লাগিব যে হয় নিশ্চিতভাৱে ক'ব লাগিব যে আমি পূজাৰ অন্য এজন উদ্যোক্তা আছে তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম দাদা পূজাৰ কি কি কাৰ্যসূচী আছে আমাৰ পূজাস্থলীত উপস্থিত হোৱাৰ কাৰণে আপোনালোকক প্ৰথমতে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকৰ জৰিয়তে সমূহ অসমবাসীক আমি শ্ৰী শ্ৰী মা কালী পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আমি এইবেলি 37তম শ্ৰী শ্ৰী মা কালী মহোৎসৱ চৰাবিৰিত আয়োজন কৰিছোঁ আমি পাঁচদিনীয়া কাৰ্যসূচীৰে এই উৎসৱটি পালন কৰিছোঁ আমি এই পাঁচদিনীয়া কাৰ্যসূচীৰ আজি প্ৰথম দিন এই প্ৰথম দিনত আমাৰ এই ৰাতিপুৱাৰ পৰা আপোনালোকে দেখিছে আপোনালোকে লক্ষ্য নিশ্চয় কৰিছে যে ইয়াত হাজাৰ হাজাৰ ভক্তপ্ৰাণ ৰাইজ আমাৰ সমবেত হৈছে এই ভক্তপ্ৰাণ ৰাইজে তেখেতসকলৰ মনৰ বাঞ্ছা পূৰণ কৰাৰ অৰ্থে আমাৰ ইয়াত মা কালীৰ ওচৰত ছাতি ধুবকে আদি কৰি বলি পৰ্যন্ত আগবঢ়ায় আৰু সকলো ভক্তপ্ৰাণ ৰাইজৰে এটা বিশ্বাস আছে যে আমাৰ ইয়াত মা কালী এই উৎসৱটিত মা কালীৰ এই পূজাত যদি তেখেতসকলৰ নিজৰ মনৰ বাঞ্ছা পূৰণ কৰাৰ কাৰণে মাহ প্ৰসাদকে আদি কৰি বলি বিধান দিয়ে তেতিয়াহ'লে সকলো মনৰ বাঞ্ছা পূৰণ হয় হয় ধন্যবাদ জনাইছোঁ হয় পূজা কমিটিৰ অন্য এজন উদ্যোক্তাক লগ পাইছোঁ দাদা পূজা কেনেকুৱা চলিছে জয় জয় দত্ত আপোনালোকৰ
নিউজ চেনেলকে অসমবাসী রাইজক মই ধন্যবাদ জানাইছো যে এবার আমার 37তম রাতিপুৱাৰ পৰা যেনেকে ভক্তবান মানে খোট বইছে অর নিখেল বাজিব যেনেকে আমার এবার 37তম মানে পাঁচ দিনা কার্য হয়েছে করছো আজি যেনেকে রাইজে আমাক সহায় সহযোগিতা করেছে আর বাকি চারিদিনও ভক্তবান রাইজে আমাক সহায় সহযোগিতা দিব আর আগন্তুক আমাক এখেতে উৎসাহিত করব এখান দিয়ে কই মই আমার ধন্যবাদ হয় ধন্যবাদ জানাইছো হয় নিশ্চিতভাবে কব লাগিব যে হাজার হাজার ভক্তর ইয়াত সমাবেশ ঘটিছে যে পৃথিবীর পৰা মারি মকর অপয় মঙ্গল দুর্যোগ নাশ করার কারণে এদরে ভক্ত সকল আহি নিজৰ মনৰ আশা পূৰণ কৰিবলৈ অহা পৰিলক্ষিত হৈছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ